নমস্কাৰ অনামিকা কবিতাৰ ভিডিঅ'ৰ পৰা আমি আজি আপোনালোকে স্বাগতম জনাইছোঁ। আজি আমাৰ অতিথি কবি অধিবক্তা অনিমা ডেকা শৰ্মা, আবৃত্তিকাৰ, গায়ক, গীতিকাৰ, সুৰকাৰ মনিন বৰুৱাদেৱ আৰু অধিবক্তা কৰবীৰজ্যোতি শইকীয়া। আহকচোন আমি কবিতা চলে যাম। অনামিকা কবিতা, অনামিকা কবিতা, নানিলা নানিলা নানানা নানিলা নানিলা নানিলা। আমিবোৰে কেৱল হেৰুৱাইছোঁ, আমিবোৰে হেৰুৱাইছোঁ, কেৱল হেৰুৱাইছোঁ ইজনৰ সিজনৰ প্ৰতি থকা মৰম, ভালপোৱা, শুভ ইচ্ছা, আন্তৰিকতা অথবা বিশ্বাসযোগ্যতা। আমি হেৰুৱাইছোঁ এখন ৰূপালী নদী, এখন সোণালী পথাৰ, আৰু হেৰুৱাইছোঁ মূৰ তুলি থিয় হ'ব পৰা এখনি সুউচ্চ পাহাৰ। আমি হেৰুৱাইছোঁ সুখৰ এষাৰি মাত, ভোকৰ এসাঁজ ভাত। হেৰুৱাইছোঁ সুস্বপ্ন অথবা সুপ্ৰভাত। যন্ত্ৰবোধ হৈ কক বকাইছোঁ আমিবোৰে, যান্ত্ৰিকতাৰ ভৰত হেতা হৈ পৰিছে সম্ভাৱনাৰ সকলো জোনাক।
হেৰুৱাইছোঁ, কেৱল হেৰুৱাইছোঁ। হেৰুৱাইছোঁ জোন বেলি তৰাৰে ভৰা আকাশৰ ঐশ্বৰ্য। আৰু হেৰুৱাই পেলাইছোঁ অন্তৰৰ সকলো প্ৰাচুৰ্য।